তোমাৰ মজিয়াত তুমি থাকিব পাৰিলানে? কথা ক'ব পাৰিলানে? তুমি থাকিব পাৰিলানে? প্ৰতিটো নজন্মা শিশুকে বেছি তুমি কেনেকৈ টেলিভিছনৰ ৰঙীন নিচাত মাতাল হোৱা? মইতো বিচাৰো গ্ৰহান্তৰৰ বতৰা, পৃথিৱীখন কৰিব খোজো হাতৰ তলুৱা, গ্ৰহবোৰ মৰমৰ জৰিৰে বান্ধি উমলিব খোজো। তাৰ আগতে লাগে মোক পিয়াহৰ পানী, ভোকৰ ভাত, ৰাতিৰ আশ্ৰয় আৰু উশাহৰ অম্লজান। দুবাহুৰে সপোন সাৱটি নিদ্ৰাৰ কোলাত ময়ো টোপনি যাব লাগিছিল, কিন্তু সেতেলিত শৰীৰটো শুৱাই ওলাই আহোঁ অকলে অকলে আৰু যুদ্ধ কৰোঁ নিজৰ লগতে। যেতিয়া বহুজাতিক নিগমৰ নলীয়েদি নিৰ্গত হোৱা দেখা বিষবাষ্প উদগিৰণত ভূপাল হয় ভয়ংকৰ হিৰোশ্বিমা, কলৈ ঢাপলি মেলিবা? ক'ত গঢ়িবা তোমাৰ সপোন উমলাবা এমাদিমা? দক্ষিণ প্ৰশান্তত চলাই আণৱিক বিস্ফোৰণৰ পৰীক্ষা, চুবুৰীয়াই আধুনিক অস্ত্ৰ কিনাৰ আয়োজন দেখি তুমিও তোমাৰ এটা অস্ত্ৰাগাৰ সাজা। দুয়ো হাতে বাঘ নখ পিন্ধি মই কেনেকৈ ফুৰো? ৰিগানৰ মাতে যেন আণৱিক দাঁতে সপোনতে অট্ট হাঁহি মাৰে। কণ্ঠ বুলিলে স্বাধীনতা, ভৰি বুলিলে পথৰ নক্সা আঁকা, চকু বুলিলে প্ৰত্যক্ষ কৰা সমস্ত পৃথিৱী। আমি গৰা খহা মাজুলীতে সপোন দেখো, ভাতৰ কাঁহীৰ বাবে, মুখৰ মাতৰ বাবে, এটুকুৰা মজিয়াৰ বাবে ইজনে সিজনৰ নেলু টিপি মৰো। বাৰে বাৰে মই চকু দুটা হেৰুৱাওঁ, বাৰে বাৰে আঁঠুৰ ঘিলা উলিয়াই নিয়ে আৰু বিচাৰি আনো। বাৰে বাৰে নিহত হওঁ আৰু উঠি আহোঁ ইতিহাসৰ চকু দুটালৈ। এতিয়াও অৱশ্যে মোৰ কোনো জান নাই, যলৈকে মন যায় যাবলৈ পাছপোৰ্ট নাই। মোৰ দেশে মোক দিব পাৰে তথাপি, সাগৰে আহি ভৰি চুই এৰি দিয়ে বাট। আশাৰ অন্তৰীপেদি দেখো পাৰ হয় নিতৌ ৮৫খন সম্পদৰ জাহাজ। সিহঁতে কেৱল তুলি নিয়ে মেংগানিজ, প্লেটিনাম, সোণ, বগা তেল শোধনৰ ধাতু। লেলিহান শিখা মেলি চাহাৰা, গিলি খাই ইথিঅপিয়া, আকালৰ ভয়ংকৰ পেটত জ্বলে ৮৫ নিযুত শিশু। তালৈ ৰাস্তা নোসোমাই, খাদ্যৰ সৰবৰাহ নহয়, ৰঙৰ পাৰ্থক্য আছে বাবে। শান্তিৰ নোবেল বঁটা সাৱটি তুমি পাৰিবানে মাতৃ এনাৰ্জি বিস্কুট যাচি সেই শিশুবোৰক নিচুকাব? মৰমৰ পোহৰৰ জুইৰে কেৱল তুমি পাৰিবানে জ্বলাব আফ্ৰিকা? অগণিত হৃৎপিণ্ড, অগণিত চকু কাণ ভৰি, মগজুৰ চিটিকি পৰা কণা মই যে বুটলি ফুৰো। বেলিৰ দৰে পৃথিৱীৰ মেলি দিয়া আলিংগনৰ হাত দেখি বাৰে বাৰে চুম্বন কৰো। মই যে মানুহ, অমৃতৰ সন্তান, পৃথিৱীৰ সকলো নজন্মা কবিৰ আয়ুৰে আয়ুষ্মান। ১৫ বছৰ বয়সতে যি কবিয়ে কটাই আহিল নৰকত একোটাহত ঋতু, মোৰ আছে তাৰো অভিজ্ঞতা। নিৰ্মম হাতেৰে ভাঙি আণৱিক দাঁত মই পাতিব পাৰো ফুলৰ উদ্যান। তেতিয়াইতো মোৰ কণ্ঠত উদ্ভাসিত হয় নেৰুদাৰ প্ৰেম। স্পৰ্শ কৰো লোৰকাৰ সেউজীয়া, নাজিমৰ পোহৰ, পৃথিৱীত অভিষিক্ত হওঁ। মায়ক ভস্কিৰ সাজত মেঘৰ কাচোনেৰে ঘূৰো সেই অমল বাটেদি আৰু কওঁ, আকাশত তৰাবোৰ এনেয়ে নজ্বলে। মই আছো কণ্ঠত তোমাৰ, হৃদয় ময়েই উন্মোচিত কৰো।